মানুহবিলাকে চকুত কিবা ডাঙৰ দেখা যন্ত্ৰ লগাই দিছে নেকি বাৰু? খালি মুখে শকত দেখে। এইবিলাক মানুহৰ চকু পৰিছে কাৰণে মই দিনক দিনে খিনাই গৈছো। এইবাৰ ঘৰত সোমোৱাৰ লগে লগে মায়ে হাত বোলাই কৈছে, বোপায়ো তই একেবাৰে খিনাই গলি। শুনা, এই সৰিয়হ কেইটা পিন এটা মাৰি কিবা এটা কৰি এই ব্লাউজত খুচি ল'ব বুজিছান নাই? চুৰি কটাৰীখন যে দিছো, এইখন কিবা বুদ্ধি কৰি তুমি কঁকালৰ শোচনিত লুকুৱাই থবা। তেৰি, এই ৰাতিখন অকলে অকলে আপুনি ইয়াতে বহি থাকিব নালাগে, বোলক ভিতৰত লৈ যাওঁ। তেৰি, মই যাব পাৰিম নহয়। বাপৰে বাপ, কোনে পেলাক কোনে পেলাক এখন হাই জোখাৱে নাই শুনিবা বেশি ভূতক পুলিছে ভয় কৰে নেকি? মই কিয় আহিছিলো জানে? এই কাকতি বেমাৰৰ খবৰ ল'বলৈ আহিছিলো। আপোনাৰ বিকট চিঞৰ শুনি গুচি আহিলো। কত শিলগুটি মাৰিছে, আলু মাৰিছে? আলু মাৰিছে। এ, মই বুজি পাই গলো, বুজি পাই গলো। আপোনাৰ ঘৰ খালী কৰিবলৈ কোনোবাই বিৰা মেলিছে, আপুনি ঘৰ খালী নকৰিব। মনে ৱাক কৰিবলে কোনো দৰকাৰ নাই, নহলে চব গুমৰ ফাক হৈ যাব। কেলে নেযাম আকৌ? কৈছো নহয়, তোমাৰ বুদ্ধিটো অকণমান বৃদ্ধি কৰা। কলিতাক মই আমাৰ গোটেই ঘৰখনৰ ভাইৰেল বুলি কৈছো। ৰাতি ভূত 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 চিঞৰোতেও আমি কোনো ওলাই যোৱা নাই। এতিয়া যদি তোমাক নৰ্মেল অৱস্থাত খোজকাঢ়ি যোৱা দেখে, সি মাৰাথান জেৰা নচলাব। হয় দিয়ক, মই কথাটো বুজাত অলপ ভুল হ'ল, আজি নেযাওঁ দিয়ক। ৰা, শুনা, গৰম কাপোৰ ওচৰতে থৈ দিবা, তাক দেখাৰ লগে লগে গাত মেৰিয়াই ল'বা, বুজিছা নাই? আমাৰ বেমাৰ কাইলৈ মানেহে ভাল হ'ব। ঠিক আছে, কিন্তু যোৱা ৰাতি কথাটো যদি সোধে কি বুলি ক'ব? কবা হুলস্থুল শুনিছিলো, গাৰ বিষত উঠিব নোৱাৰিলো আৰু। ঠিক আছে, মই এতিয়াহে অলপ বুজি পাইছো, কিন্তু কলিতা যাম বুলি কৈছে নে নাই সেই খবৰটো কৰক সোনকালে। ৰবা, এই বৈজ্যাতৰ অপ্ৰতিদ্বন্দ্বী সম্ৰাট কেওঁতে খবৰটো আনিবতো। সাংঘাতিক টেনচন হে, মোৰ এক নম্বৰ টেনচন হল মিছেছৰ, দুই নম্বৰ হল মোনহাতৰ ঘৰত বোলে বিয়া মোক ঘৰ খালী কৰিব দিছে, তিন নম্বৰ টেনচনটো মোৰ আটাইতকৈ ডাঙৰ সমস্যা হৈছে, মোৰ ঘৰত ভূত উলছি। কি কথা কয় হে, ঘৰত ভূত ওলাইছে? ভূত হঠাতে মোৰ ঘৰৰ বস্তুবিলাক চব পৰি যায়, তাৰপিছত মোৰ বিছনাখন এই ওপৰক লাগি যায়, এই তলত ঠেলাই দেই, ঘৰত শিলগুটি মাৰে, কোনোবাই আপোনাৰ আলু মাৰে, কোনোবাই শিল মাৰে, মানুহ চানুহ নাই, ভূত নহয় কি হ'ব? মোৰ কিন্তু বিশ্বাস নহয় দেই এই কাম ভূতে কৰিছে বুলি। হৰি কলিতা, কাকতীয়ে ঘৰ খালী কৰিবলৈ বুদ্ধি কৰা নাইতো? মোৰ মনে কাকতিদাক নধৰে, কাৰণ তেখেতসকলৰ ঘৰৰ সকলোৰে ভাইৰেল ফেভাৰ, বিচনাত পৰি আছে, গাৰ বিহুত উঠিব পৰা নাই, তথাপিও সন্দেহৰ আওতাত মই আনি থৈছো, এতিয়া ইনভেষ্টিগেশ্যন চলি আছে, এতিয়া মই একো মন্তব্য নেদাওঁ। তাৰমানে মোৰ টেনচনটোতকৈ আপোনাৰ টেনচনটো অলপ ডাঙৰ। আপোনাৰ কি টেনচন? পাৰিবাৰিক বল লগত কিবা কাজিয়া লাগছে নেকি? নহয় হে, কাজিয়া পেচাল একো লগা নাই। আচল কথাটো হ'ল, বিয়াৰ পিছৰে পৰা আমি এৰাই দি হোৱাই নাছিলোঁ। কালি গাঁৱত ভতিজীজনীৰ বিয়া খাবলৈ এওঁ অকলেই গ'ল, গতিকে মই ঘৰত অকলশৰীয়া।
বুঝিছে খাওঁতে শুঁতে উঠোঁতে বহুতে এওঁৰ চিন্তাই মোক একেবাৰে কিবা কৰি পেলাইছে এওঁৰ চিন্তা কৰি থাকোঁতে ৰাতি টোপনিও নাহিল সেইকাৰণে পুৱাই পুৱাই ওলাই আহিছোঁ অ মই কথাটো গম পালোঁ আপোনাৰ টেনচনটো হৈছে পাৰিবাৰিক মই কথাটো বুজি পালোঁ বুজিছেনে বৰাদা আপুনি যেনকি বৌ কেৰি থাকিব নৰে ময়ো ইনভেষ্টিগেশ্যন শেষ নকৰাক লাগি মই কিন্তু ঘন নেৰোঁ মই এতিয়া আহোঁ দক মোৰ ডিউটিক লৈ বহুত দেৰি হৈছে আহোঁ দক মোৰ কিন্তু মনে নধৰে দেই কাকতিয়ে যে এই কাম কৰা নাই কাকতি সাত ঘাটৰ চেঙেলী কি ঠিক বেমাৰৰ ভাও জুৰি কলিতাক ঘৰ খালী কৰাবলৈ কিজানি ভূত জাপি দিছে বাৰু কাকতিৰ ঘৰৰ পৰাই আহোঁ কিজানি কিবা সুংসূত্ৰ পাওঁই কাকতি কাকতি ঘৰখন দেখোন একেবাৰে নিমাও মাও ঘৰৰ চবৰে বেমাৰ নেকি কাকতি অ কাকতি কাকতি অ কাকতি অ কাকতি অ ইটো আৰু কি বেমাৰ হয় এইটো পোহনীয়া বেমাৰ দিয়ক এতিয়া পিছে গাটো ভাল লাগি আছে যেতিয়া কথা পাতিব পাৰিম কওক ঐ কাকুতিনী বৰাণীৰ খবৰ পিছে পাইছা নাই অ বৰাণীৰ আকৌ কি হ'ল নহ'লে মই কি কৰোঁ যাওঁ নে নাযাওঁ তোক নাযাবি বুলি কৈছোঁ নহয় দিলি তই মৰিবি আৰু মৰিলি তই মোৰ নাম ল'বাই লাগিব যে ব্ৰহ্মণী বাইদেউ সঁচা কথাই কৈ গৈছে ভাৰাঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ অতিরিক্ত মাখনেরে ভরপুর আগবাইছে সুপার ভেজমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেস্ট অফ ইন্ডিয়া বিমল আহে আহে কিশোরর দম ভিভেলসো কিসমিস মেলেটেলো অটল অটো গডরেজ এক্সপার্ট রিচ ক্রিম হকিন্স প্রেসার কুকার ডার্ক ফ্যান্টাসি চোকো ফিলস স্ন্যাপডিল নতুন ক্ষীর ডেরি হোয়াইটনার পলকতে মিহলি হয় রূপা সফট লাইন ভলিনি নেরোলেক সুরক্ষা জকি অর নাথিং ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউশন সানফ্রেশ ডেরি হোয়াইটনার সাইকেল পিওর আগরবাতি আর নিহার জেসমিন কাকতিক বেমারে ভালকে ধরেছে যেন পাও এটা কাম কর মিসেস কাকতিকে মাতসার দিও কাকতিয়নী ও কাকতিয়নী কাকতিয়নী ও বোলো কাকতিয়নী আছে নে দেউতা লেলাউটি ওলাই যাব অরে এইফালে আছো ও কাকতি কি হয়েছে বেমার ভাইরেল গোটে গার বিষ হাতত বিষ ভরিত বিষ কানত বিষ চুলিত বিষ নখত বিষ ওত বিষ তোত বিষ কেতিয়াৰপৰা কালিৰ পৰা আপোনালোকৰ ঘৰৰ কথা এইবোৰ কি শুনিছো হে কিবা শুনিলে কলিতাৰ ঘৰত বোলে ভূত ওলাইছে কোনে ক'লে কলিতাই ক'লে কলিতাক ক'ত লগ পালে ৰাতিপুৱা ডিউটিলৈ যাওঁতে আলিবাটত লগ পালোঁ আৰু কিবা কৈছে নেকি কৈছে জমে পঠিওৱা ভূত নে ঘৰৰ মালিকে পঠিওৱা ভূত তাৰ সম্পূৰ্ণ ইনভেষ্টিগেশ্যন নোহোৱালৈকে বোলে ঘৰ খালী নকৰে এই জকটো দিয়কচোন এইডাল থৈ লওক কোনডাল এই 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 যে এইডাল এইডাল অঁ বেটা ঘৰ খালী নকৰে ঠিক আছে চাওঁচোন কোৰ পজ্জল কলৈ যায় আই কিবা বোলে নে কোৰ পানী কলৈ যায় ভাইৰেল বেমাৰীৰ লগত মনৰ বেমাৰী বেছি সময় থাকিলে মনৰ বেমাৰীও ভাইৰেল বেমাৰ হ'ব পাৰে মনৰ বেমাৰী আঁতিছে এতিয়া আকৌ ভাইৰেলে পাবলগীয়া হ'লে দেহা শেষেই হ'ব যাওঁয়েই দিয়ক অৰি মনৰ বেমাৰী আপোনাৰ কিনো এনে হ'ল যে আপুনি মনৰ বেমাৰী হ'ল মানুহজনী গাঁৱৰ ভতিজীজনীৰ বিয়ালৈ কালিয়েই গ'ল সেই দুখতে ভাত এমুঠি পানী অকণমান চাহ টুপিও মুখলৈ নিব পৰা নাই
আসলতে বিয়ার পিছৰ পৰা আমি আজিলৈকে এৰা এৰি হোৱাই নাছিলো। এ প্ৰথম এ বেটা, ই হাৰামজাৰে তাৰমানে ইয়াতে চাহ খাম বুলি আহিছে। কাকতি কি চিন্তা কৰি আছে? নাই, একো চিন্তা কৰা নাই। আকৌ মোৰ জ্বৰ উঠিছে, আকৌ মোৰ জ্বৰ উঠিছে। আৰে বুজিছে, আমাৰ এওঁৰো গা বেয়া। আপোনাক এতিয়া চাহ নহ'লে মই বনাই দিওঁ নেকি? নালাগে নালাগে, বনাই দিওঁ নেকি? নালাগে নালাগে, হে কাকতি, আগতে আপুনি ভাল হওকচোন, তাৰপাছত মই সদায় ৰাতিপুৱা ৰাতিপুৱা আপোনাৰ ইয়াত চাহ খাবলৈ আহিম। অ কাকতি, দৰৱ পাতি ভালকৈ খাব দে, মই উঠিলোঁ তেতিয়াহ'লে। কলিতা, তই কেনেকৈ ঘৰ নেৰ, ময়ো চাই লওঁ। আজি মিছেছ কাকতিটো ওলাই আহে না নাহে চাং ৰ, নাযাওঁ মই ভিতৰত। কাকতিটো আছে এনে চিনি খাং খাংকে থাকে, একেবাৰে ওচৰত বহি কথা পাতিলিহে হয়। মই কিবা গাভৰু আপি হৈ আছো নেকি? ব্ৰহ্মণী দেখোন, ইয়াতে বহিলিহি যে, আজি মানুহজন ঘৰত নাই নেকি? নাই, পিলিংকা তাত দিছি, ৰাতিহে আহি পাব। অ' সেইকাৰণে মোৰহে কাটো বৰ ভাল নহয় বুইছে। কিছি ভালেই আছাচোন? এই দেখাততো ভালেই, পটককে জ্বৰ উঠে, হাত ভৰিৰ বিষ হয়, গাঁঠিবিলাকৰো বিষ হয়, আকৌ খন্তেকতে নাইকিয়া হয়। এইটো আৰু কি বেমাৰ হৈ? এইটো পোহনীয়া বেমাৰ দিয়ক। এতিয়া পিছে গাটো ভাল লাগি আছে, যেতিয়া কথা পাতিব পাৰিম। কওক ঐ কাকুতিনী, বৰাণীৰ খবৰ পিছে পাইছা না নাই? অ' বৰাণীৰ আকৌ কি হ'ল? এই বৰাৰ ভতিজা আপি এটাৰ বিয়া, তাই একেলাই গৈছে তাত। অকলে গৈছে? অঁ, কেলে? বৰাক এই লোকৰ পদূলি শুনিবলৈ এৰি থৈ গ'ল। এই নহয় ঐ, এইকেইদিনতে তাইৰ বইনাক এটা অহা কথা, বৰাক তাইক ৰখিবৰ কাৰণে ৰখীয়া কৰি থৈ গৈছে। হয় নেকি? কুলখালীয়াকৰ পিছে বিয়া হ'ল নাই? নাই হোৱা, নহয় নাই হোৱা, তেতিয়াহ'লে চফা। গাঁৱত ল'ৰা ছোৱালী নোহোৱা মাইকী মানুহক দুনৰী টেকেলি এইবিলাক ধৰিবলৈ নিদিয়ে, আনকি মূৰত তেল দিবলৈও নিদিয়ে। নিয়ম আছে না? অ আছে, কিছুমান গাঁৱত এতিয়াও এইবিলাক নিয়ম আছে। এইবিলাক এৰি দিলেতো বৰে ভাল কথা, জানে নাই? অ বৰ্মণী, মোৰ মূৰৰ বিষটো আকৌ উঠিব যেন লাগিছে বুইছেনে, মই ভিতৰলৈ যাওঁ দিয়ক। হয় নেকি? যা, নহ'লে অকণমান ঘুমাবি যা, ময়ো যাওঁ। অ আহকগৈ যাওক। এই ৰিক্সাৱলাবিলাকক নহয়, মই কেতিয়াবা এনেকুৱা ধূলাই দিম নহয়, মোক দেখাৰ লগে লগে দূৰৰ পৰা দৌৰ দিয়ে পায়। তিনিজনৰ ভাল হয়, এইবিলাকৰ পৰা মোৰ একেবাৰে শান্তি নোহোৱা হৈছে। ইমান মুখ নজৰ দিয়ে, ইমান দূৰলৈ কেনেকৈ যাম? ব্ৰহ্মণী বাইদেউ, বাঘৰ বাৰীলৈ যাম বুলি ওলালো। কিবা কামত যাব ওলাইছা? অলপমান কাম এটা আছে। কামটো আৰ্জেণ্ট না কেইদিনমান পিছত গিলিও হ'ব? আৰ্জেণ্টে কথাটো শুনিহে বৰ দুখ লাগিল দে। ৱা, কি কথা শুনি দুখ লাগিল বাইদেউ? এই তই বাঘৰ বুঢ়ীত যাবা ওলোৱা কথাটো শুনি হয়। ব্ৰহ্মণী বাইদেউ যে কিডালে ধেমালি কৰে নহয়, বাঘৰ বুঢ়ীলৈ যোৱা কথাটো শুনি কেলেবা দুখ লাগিল আপোনাৰ? হেই, তই কাকুতি ঘৰত থকা দিনৰে পেৰেটক দেখা পাইছ, এই দেখা পাংতে পাংতে কিবা নিজৰ নিজৰ লাগি গৈছে দেচোন, আৰু মৰম চেনেহো বাঢ়ি গৈছে। এতিয়া হঠাতে মানুহটো নোহোৱা হৈ গেলি দুখ লাগিবই দেচোন, সেইকাৰণে তোক কৈছ বাঘৰ বুঢ়ীত নিগিলি নহয় না তোর। অ বাইদেউ, আপুনি কি কৈছে মই একো বুজি পোৱা নাই পায়। ঐ হাতী, বাঘৰ বুঢ়ী মানুহ মখা একেবাৰে জুকি আছে ঐ, হাতী মিখাই আহিবলে গোটাই ঘৰ চৰ ভাঙি থৈ গৈছে। হাতীয়ে ঘৰ ভাঙিছে, তাতে মই কি কৰিব লাগে? ঐ হাতী, মানুহ মিখাই যদিও উন্নতি কৰিছে, অন্ধবিশ্বাসটো কিন্তু দূৰ হোৱা নাই দেই। ডাইনী সন্দেহত মানুহ মৰা নিচিনাকে তোক হাতীৰ সন্দেহত যদি মাৰি পেলাই মনত বৰ দুখ পাম ঐ। কিন্তু মইতো হাতী নহয়, হাতী মুই আহে। তোৰ মাথাটো হাতীৰ মাথা, হাতীয়ে যেনেকা নিজৰ গাটো দেখা নাপায় তয়ো তোৰ মাথাটো সেনেকা দেখা নাপা।
পুরহর খং হাঙাঠাৰি ফিটিবই হাতি মুৰিয়া তই বাঘৰ বুৰিত নাযাবি তেনে হলে মই কি কৰো যাওনে নাযাও তক নাযাবি বুলি কছ নহয় গিলি তই মুৰিবি আৰু মুৰিলি তই মোৰ নাম লবাই লাগিব যে ব্ৰহ্মণী বাইদেউ হসা কথা কৈছি অ বাইদেউ মই সিদ্ধান্ত লৈ ললো মই নাযাও কিন্তু আপুনিও এটা সিদ্ধান্ত দিব লাগিব কি সিদ্ধান্ত হয় মানে মই বাইদেউ বিয়া পাতিম অ আপি চাব লাগে নহয় বুৱাৰী আপোনাৰ নিচিনা ধুনীয়া ৰূপৱতী সুন্দৰী মানে বুৱাৰীজনীৰ লগত পাঁচটা লৰা ছোৱালী আহিলেও কনচিডাৰ কৰা হব এতিয়া যাওঁনে নাযাওঁ নাই বিয়া পতাৰ আগতে মৰিব নোৱাৰি নেযাওঁ ঘৰলৈ উভতি যোৱাই ভাল বস্তু এটা দুঠাইত বিচাৰিলো নেপালো মানুহ এজনে ক'লে অনিল লগৰ মানুহে ঘৰত বগৰী গছত ওলমি আছে তাকে আনিবলৈ যাওঁ কি বস্তু আংকল গছৰ গুটি খাবা নাম নক'বা অহা এক অক্টোবৰত ৰঙৰ সপ্তম বৰ্ষপুতি আমি থাকিম সেইদিনা এক নতুন ৰূপত গতিকে আপোনালোকে চাবলৈ নাপাহৰিব আপোনালোকৰ প্ৰিয় চেনেল ৰং ভাড়াঘৰৰ কিছু কথা শুনা বিৱৰণ আপুনি কোনফালে যায় মই অনিল লগৰ পৰা আহো সাঁতুৰিব জানেতো সাঁতুৰিব জানো অৱশ্যে মই নাৱত যাম সদ্যহতে তুমি স্কুটাৰত বহুৱাই মোক অনিল লগৰ মুখতে নমাই থৈ আহা বাকীখিনি মই নাৱেৰে যাম সেই পানীখনলৈ কেলে যায় আপুনি নহয় নহয় বস্তু এটা দুঠাইত বিচাৰিলো নেপালো মানুহ এজনে ক'লে অনিল লগৰ মানুহে ঘৰত বগৰী গছত ওলমি আছে তাকে আনিবলৈ যাওঁ কি বস্তু আংকল গছৰ গুটি খাবা নাম নক'বা এতিয়া ব'লা কোন ব'লা আচ্ছা অ' আংকল হা আমাৰ প্লেনটো ছাকচেছ নহ'ল ন ছাকচেছ নহ'ল বুইছা এই হাৰাম দাদা কলিতা পুলিছে ঘৰটো এৰি নিদিয়ে এই সেইটো লৈ তোমালোকে চিন্তা কৰিব নালাগে এই কেওটা অংকুল মৰি যোৱা নাই নহয় বুইছা এই ৰাতি বেছি হ'লে মই ঘূৰি আহিব নোৱাৰিম গতিকে কণকণাই মাৰি দিয়া স্পীড দিয়া স্পীড দিব লাগে অঁ অ'কে এই ইমান স্পীড নহয় পৰ্বতন আমাৰ অৱচন ভাড়াঘৰৰ কিছু কথা শুনা বিৱৰণ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ অতিৰিক্ত মাখনেৰে ভৰপূৰ আগবঢ়ালে ছুপাৰ ভেজমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কামাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল আহে আহে কিশোৰৰ দম ভিভেল চো কিচমিচ মেলেটেলো অটল অটো গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হকিন্স প্ৰেচাৰ কুকাৰ ডাৰ্ক ফেণ্টাচি চকো ফিলছ স্নেপডিল নতুন ক্ষীৰ ডেইৰী হোৱাইটনাৰ পলকতে মিহলি হয় ৰূপা ছফ্ট লাইন ভলিনি নেৰোলেক সুৰক্ষা জকি অৰ নাথিং ৱাইল্ড ষ্টোন কোড টিভিএছ এক্সএল 100 আইডিয়া 4G Airtel, India's first open network, Himalaya Moisturizing Aloe Vera Face Wash, Big Bazaar, Muthoot Finance, TVS Apache RTR, Everyday Masala Fusion, Sunfresh Dairy Whitener, Cycle Pure Agarbatti, Aru Nihar Jasmine.